আৰু কোৱা মুখ ধুতে 2 কেজি মান ওজন কমিল নে হেল্লো গাইজ তো সকলোৰে খবৰ বাৰু ভালনে ভিডিঅবিলাক চাই যদি আপোনালোকে ভাল পাই তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু আৰু যিসকলে নতুনকৈ এই চেনেলটোত আহিছে সেইসকলে চেনেলটো ছাবস্ক্রাইব কৰি দিব তে আৰু বহুত কিবা কিবি কৈ নাথাকো আজিৰ এই ফান্নি মিমস ভিডিঅটো এনজয় কৰক হায়ার সেকেন্ডারি পাস করার পিছত লড়াবুড়ক মামায় অহা বছর এইখন বুলেট দিব। ছোৱালী পটুৱা বহুত দূৰৰ কথা, চকুৱে চকুৱে চাবই লাজ লাগে। ছোৱালীয়ে খুন্দা মাৰিলে সেইটো খুন্দা, লৰাই খুন্দা মাৰিলে সি বেটা গুণ্ডা। জীবনটো কিবা হুকুৰালীৰ নিচিনা হৈছে, চিনিটো সকলোৱে পায় গুৰুত্বহে নিদিয়ে। বিগ ব্ৰেকিং নিউজ, মোৰ প্ৰেমত কোনো নপৰে এয়া সত্য বুলি প্ৰমাণিত। নাম নকওঁ, আছে এজনী যিজনীক দেখিলে প্ৰপোজ দিওঁ দিওঁ লাগে কিন্তু একচেপ্ট নকৰে বুলিহে ভয় লাগে। তুমি যদি ভাল পাব নোৱাৰা তোমাৰ বান্ধৱীক কৈ দিয়া মোক ভাল পাবলৈ। হয় নেকি? ফেচবুক হোৱাটছআপ চাৰিওফালে এতিয়া কেৱল মেখেলা চাদৰ শাড়ী পিন্ধা নাৰী। কাণত ধৰিছো আৰু জীৱনত ল'ৰাক ধোকা নিদিওঁ। জীৱনটোত বেলেগৰ গাৰ্লফ্ৰেণ্ড চাই থাকোঁতে আধা বয়স পাৰ হ'ল মোৰ। গাইজ আজিৰ এই ভিডিঅটো ইমানেই আছিলে। ভিডিঅটো চাই যদি আপোনালোকে ভাল পালে তেনেহলে লাইক কমেন্ট কৰিব, লগতে ভিডিঅটো অকণমান ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্রাইবেই কৰা নাই কিডাল কৰি আছা, এ ছাবস্ক্রাইব কৰি লওক ফটাফট, কিডাল নোৱাহে যায়। লগতে ইনষ্টাগ্ৰামত যিসকলে ফলো কৰা নাই কৰি ল'ব পাৰে, TRBS ইনটু বুলি আছো, লিংক ডেছক্ৰিপশ্যনত আছে। তে পুনৰ অন্য এটা ফান্নি মিমছ ভিডিঅত আপোনালোকক লগ পাম, আজিলৈকে এৰিলো, বাই বাই। মুকেশ বেঙৰ বিয়াৰ নতুন ব্লগ আহি গৈছে, ডেসক্রিপশনের লিঙ্কটো দি দিছো, ভিডিওটো চাব দে সকলোকে। আরে ভাই, যত আছা সুখত থাকা, লাইফ এটাই বিন্দাস থাকা, কিহৰ ইমান ভেদাভেদ। তই মুছলিম, তই হিন্দু, তই খ্ৰীষ্টান, তই বড়ো, তই কাৰ্বি, এই কেলা জানা। আহিছো যিমান দিন থাকিম একতাৰে, হিন্দু মুছলমান আমি চাম ভাই ভাই। বাকী বাংলাদেশৰ পৰা হবৰক কলত তহত আচলতে